আচলতে অসমৰ যেটো পুনৰ সমষ্টি পুনৰনিৰ্ধাৰণ প্ৰক্ৰিয়া এটো আমাৰ ফালৰ পৰা জনজাতিৰ ফালৰ পৰা আমি আদৰণি জনাইছোঁ তো সমান্তৰালভাৱে আমি কিন্তু এটা কথা জনাই আহিছিলোঁ দাবী জনাই আহিছিলোঁ ভাৰতীয় নিৰ্বাচনী আয়ুক্ত মাননীয় মুখ্যমন্ত্ৰী মহোদয় অশোক সিংঘাল ডাঙৰীয়া প্ৰদান বৰুৱা ডাঙৰীয়া সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াকে প্ৰমুখ কৰি আমাৰ সংগঠনৰ ফালৰ পৰা বা জনজাতীয় সংগঠনসমূহৰ ফালৰ পৰা ডিব্ৰুগড়ত এটা সমষ্টি জনজাতিৰ কাৰণে সংৰক্ষণ হ'ব লাগে বুলি আমি দাবী জনাই আহিছিলোঁ কাৰণ আমি বহুদিনৰ পৰা দেখি আহিছোঁ যে ব্ৰহ্মপুত্ৰ দক্ষিণ পাৰে আপ টু গোলাঘাটৰ পৰা যদি আপোনালোকে মাঘেৰিতালৈকে চায় ইয়াৰ যিসকল জনজাতি মানুহ আছে এই জনজাতিৰ যিসকল লোক আছে তেওঁলোকৰ সমস্যাসমূহ সমাধান কৰিবৰ কাৰণে বা ইয়াৰ মনৰ কথাখিনি ক'বৰ কাৰণে অসম বিধানসভাত আমাৰ এজনো প্ৰতিনিধি নাই গতিকে আমি ভাবিছিলোঁ যে কি অসমৰ অদূৰ ভৱিষ্যতে জনজাতিসকলৰ যিকোনো সমস্যা সমাধানৰ ক্ষেত্ৰত বিধানসভাৰ ক্ষেত্ৰতে হওক বা আমাৰ জিলা পৰ্যায়তে হওক জনজাতিৰ ফালৰ পৰা যিখিনি সমস্যা কথা ক'ব পৰা সেই সমস্যাখিনি যদি সমাধান কৰিব পৰা যায় তেতিয়াহ'লে একমাত্ৰ আমাৰ এটা সমষ্টি লাগে এই কথাটো আমি দাবী কৰি আহিছিলোঁ ইতিমধ্যে আমি গম পাইছোঁ যে ধেমাজি সমষ্টিটো ধেমাজিত যিটো লোক বিধানসভা সমষ্টি জনজাতি সংৰক্ষিত আছিল সেইটো আনজাব কৰিছে চিচিবৰগাঁৱৰ কৰিছে তো এতিয়া আমাৰ কথাটো হ'ল কি ধেমাজি বা চিচিবৰগাঁৱত তেওঁলোকে আনজাব কৰিছে অজনজাতিসকলৰ ৰাজনৈতিক অধিকাৰৰ কাৰণে সন্মান জনাই সেইটো কৰিছে আমিও আদৰণি জনাইছোঁ কিন্তু একে কথাকে আমি ক'ব বিচাৰোঁ যে ব্ৰহ্মপুত্ৰ দক্ষিণ পাৰে আপ টু গোলাঘাটৰ পৰা তিনিচুকীয়ালৈকে বিশেষকৈ ডিব্ৰুগড়ৰ যিকোনো এটা সমষ্টিত জনজাতিৰ কাৰণে সংৰক্ষণ হ'ব লাগে জনজাতিৰ কাৰণে এইটো আমাৰ প্ৰধান দাবী গতিকে আমি ভাবিছোঁ যে এতিয়া যিটো সংৰক্ষিত যিটো ব্যৱস্থা কৰিছে যে বহু সমষ্টিত এনেকুৱা হৈছে যে কি 30% কম আছে আজি যি হওক যিকেইটা এছ চি কাৰণে ৰিজাৰ্ভেশ্যন কৰিছে 30% কম আছে কিন্তু ডিব্ৰুগড়ত মিনিমাম আমাৰ প্ৰত্যেকটো বিধানসভা সমষ্টিতে 30-40% আছে জনজাতি গতিকে আমি ভাবিছোঁ যে ডিব্ৰুগড়ত এটা জনজাতি কেইটা সংৰক্ষিত সমষ্টি হ'ব লাগে যাতে আমাৰ মনৰ কথাখিনি জনজাতিসকলৰ যিখিনি কথা আমাৰ যিখিনি সমস্যা এই কথাখিনি আমি ডিব্ৰুগড়ৰ পৰা যাতে অসম বিধানসভাত উত্থাপন কৰিব পাৰোঁ এইটো আমাৰ প্ৰধান দাবী গতিকে যদি আমি বাট চাম অসমৰ মুখ্যমন্ত্ৰী মহোদয় পুনৰ অনুৰোধ জনাইছোঁ নিৰ্বাচনী আয়ুক্তক আমি দাবী জনাম আমি ইতিমধ্যে ঠিক কৰিছোঁ কি ভাৰতৰ যিগৰাকী ৰাষ্ট্ৰপতি তেখেতকো আমি 11 তাৰিখৰ আগতে লগ কৰা আমি এটা ঠিক কৰিছোঁ আজি সভাই গতিকে এইটো আমাৰ আজি প্ৰধান দাবী গতিকে ইয়াৰ পিছত যদি তেওঁ নকৰে অসম চৰকাৰে যদি নকৰে তেতিয়াহ'লে কিন্তু আমি ইয়াৰ যিটো ব্যৱস্থা গণতান্ত্ৰিক প্ৰক্ৰিয়া আমাৰ যিটো ৰাজনৈতিক অধিকাৰ পাব লাগে সেইটো কিন্তু আমি ভৱিষ্যতে কিন্তু আন্দোলন কৰিম আজি সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ সদৌ অসম সোণোৱাল কছাৰী মহিলা পৰিষদে যি আজি যি ৰাজহুৱা আহ্বান কৰিছোঁ তাতে আমাৰ মূল দাবীটো হৈ গ'ল কি ডিব্ৰুগড় জিলাত এটা মানে চিট জনজাতিৰ কাৰণে আমি সংৰক্ষণ বিচাৰিছোঁ বিগত বহুদিনৰ পৰা এই দাবী আমি উত্থাপন কৰি আছোঁ আৰু এই ক্ষেত্ৰত আমি যোৱা 27 মাৰ্চ তাৰিখে অসম ভাৰতৰ নিৰ্বাচনৰ মুখ্য বিষয়া ৰাজীৱ কুমাৰ ডাঙৰ এখন মেমৰেণ্ডামে আমি অৰ্পণ কৰিছোঁ কিন্তু আজি যিখন খুচুৰা প্ৰকাশ পালে সেই খুচুৰাখন আমি দেখি আচৰিত হৈছোঁ যে আমি ডিব্ৰুগড়ত বহুদিনৰ পৰা দাবী কৰি থকা এটা দাবীটো তেওঁলোকে আজি মানে ইলেকশ্যন কমিশ্যনে হওক বা অসম চৰকাৰে হওক ভাৰত চৰকাৰে মানি নলোৱাৰ কাৰণে আমি আজি পুনৰ এই ৰাজহসভাখন আয়োজন কৰিবলগীয়া হৈছে আৰু যদি আমাৰ এই দাবীটো মানি নলয় শীঘ্ৰে যদি মানি নলয় তেতিয়াহ'লে আমি শাসনিৰ্দিষ্ট দলটোৰ প্ৰতি আমি আগন্তুক দিনত কি ধৰণে প্ৰত্যাহ্বান জনাম এই প্ৰত্যাহ্বানৰ ওপৰত আমি হয়তো বিজেপি দলক প্ৰত্যাহ্বান জনাবলৈ বাধ্য হ'ম।